গুৱাহাটী চেণ্টাৰ ফৰ ছাইথৰ উদ্যোগত আৰু জীৱন জ্যোতি কৃষক সংঘৰ সহযোগত মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তত বিনামূলীয়া চকু চিকিৎসা শিবিৰৰ দ্বাৰাই বহু লোক উপকৃত হৈ অহা পৰিলক্ষিত হৈছে। আজি মৰিগাঁও বগৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত গুৱাহাটী চেণ্টাৰ ফৰ ছাইটৰ উদ্যোগত আৰু জীৱন জ্যোতি কৃষক সংঘৰ সহযোগত বিনামূলীয়াকৈ চকু চিকিৎসা শিবিৰৰ আয়োজন কৰা হৈছে। এই অনুষ্ঠানত বন্তি প্ৰজ্বলন কৰে মৰিগাঁও জিলাৰ জিলা উপায়ুক্ত দেৱাশীষ শৰ্মাৰ লগতে জীৱন জ্যোতি কৃষক সংঘৰ কাৰ্যবাহী সভাপতি তুলসী ডেকাই। অনুষ্ঠানটো বঘৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক সমাজ, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্য, পৰিৱেশ সংৰক্ষণ মঞ্চৰ লগতে কুবেৰণ যুৱক সংঘৰ সদস্য উপস্থিতিত মৰিগাঁও বঘৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এই চকু চিকিৎসালয় শিবিৰটো অনুষ্ঠিত হয়। বিনামূলীয়া চকু চিকিৎসা শিবিৰত মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা সাধাৰণ ৰাইজৰ চকু চিকিৎসা কৰিবলৈ অহা পৰিলক্ষিত হয়। জীৱন জ্যোতি কৃষক সংঘই দীৰ্ঘদিন ধৰি কৰোনা মহামাৰীৰ পিছত আমি মৰিগাঁও জিলাখনত বানপীড়িত এলেকাত বহুকেইটা চকু চিকিৎসালয় শিবিৰ আয়োজন কৰিছিলোঁ। আজি আমাৰ এই সময়ছোৱাত মৰিগাঁও জিলাখনত চুকে কোণে কৰা বহুকেইটা বিনামূলীয়া চিকিৎসা শিবিৰত আমি গৰীব পৰিয়ালক আমি যথেষ্টভাৱে সহায় কৰিবলৈ সক্ষম হৈছোঁ, যাৰ ফলত আমাৰ প্ৰত্যেকটো অঞ্চলে আমাৰ ওচৰত আপত্তি কৰে যে আমাক আকৌ পুনৰ এটা বিনামূলীয়া চিকিৎসা শিবিৰ অনুষ্ঠিত কৰিবলৈকে। সেয়েহে আমি আজি অতি ঐতিহাসিক বঘৰা হায়াৰ ছেকেণ্ডেৰী বিদ্যালয়ত এক চকু চিকিৎসালয় শিবিৰ আয়োজন কৰিছিলোঁ। আজি আমাৰ চিকিৎসালয় শিবিৰটো মৰিগাঁও জিলাৰ সন্মানীয় ডি চি মহোদয় দেৱাশীষ শৰ্মা ছাৰে উদ্বোধন কৰিলে আৰু তেখেতৰ ভাষণৰ জৰিয়তে উপস্থিত ৰাইজ যথেষ্ট উৎসাহিত হৈছে। আমিও আমাৰ জীৱন জ্যোতি কৃষক সংঘ, কুবেৰণ যুৱ সংঘ আৰু পৰিৱেশ সংৰক্ষণ মঞ্চৰ লগতে বঘৰা হায়াৰ ছেকেণ্ডেৰী শিক্ষাগুৰুসকলে যথেষ্ট উৎসাহিত হৈছে যে গৰীবৰ কাৰণে, এই জনসাধাৰণৰ কাৰণে আমি নিঃস্বাৰ্থভাৱে কাম কৰা যিটো আমেজ, এই আমেজ আজি আমি পাইছোঁ। আৰু আমাৰ ইয়াত চেণ্টাৰ ফৰ ছাইথ গুৱাহাটী তেখেতসকল বহুকেইজন চিকিৎসক আহি আজি আমাৰ ইয়াত চিকিৎসা সেৱা আগবঢ়াইছে আৰু এখেতসকলক আমি যিসকলৰ আয়ুষ্মান কাৰ্ড আছে তেখেতসকলক এই চেণ্টাৰ ফৰ ছাইথত সম্পূৰ্ণ বিনামূলীয়াকৈ চাৰ্জাৰী কৰাৰ ব্যৱস্থাটো আমি কৰিম। ইমান মানুহ ইয়াতে বৰ্তমান আজি আমাৰ এই অনুষ্ঠানত প্ৰায় 1300 ৰোগী আহিছে, কম বয়সৰ পৰা আৰম্ভ কৰি বৃদ্ধ বয়সলৈকে আহিছে আৰু বহুতে যোৱা সময়ছোৱাত যিসকলে চাৰ্জাৰী কৰিছিল তেখেতসকলেও আজি তেওঁলোকৰ চকুযুৰি ভাল পোৱাৰ কাৰণে ইয়াত আহি তেওঁলোকে ডাক্তৰসকলক মাত দেখা দিবলৈকে আহিছে। তাৰ কাৰণে আমি তেওঁলোককো ধন্যবাদ জনাইছোঁ। মৰিগাঁৱৰ পৰা থন্টি কাকতি ৰিপৰ্ট, PI News।